শিলসাকো বিলত পুনৰ চলিল উচ্ছেদ অভিযান। কিছু সময়ৰ বাবে চলিল এই উচ্ছেদ অভিযান। শিলসাকোৰ পাৰৰ সাতগাঁৱৰ দলবাৰীত কেইবাটাও বাসগৃহ উচ্ছেদ চলালে গুৱাহাটী মহানগৰ উন্নয়ন দপ্তৰে। গুৱাহাটী মহানগৰ উন্নয়ন দপ্তৰৰ লক্ষ্য শিলসাকোৰ মাজেৰে পাৰ হৈ যোৱা নলাৰ দুয়োপাৰে 100 মিটাৰকৈ ঠাই খালী ৰাখিব তথা নলাটোৰ দুয়োপাৰ বহল কৰিব, যাতে গুৱাহাটী মহানগৰৰ মাজৰ কৃত্ৰিম বানপানী এই নলাৰে বোৱাইনী ব্ৰহ্মপুত্ৰত পেলাব পাৰে। কিন্তু এই উচ্ছেদত কিছু বিভাজনমূলক নীতি দেখা পায় স্থানীয় ৰাইজে। নিয়ম অনুসাৰে উচ্ছেদ চলোৱা নাই বুলি অভিযোগ স্থানীয় ৰাইজৰ। নলাটোৰ কাষৰ বহু বাসগৃহ এতিয়াও প্ৰশাসনে উচ্ছেদ চলোৱা নাই বুলি অভিযোগ একাংশৰ। আন একাংশৰ দাবী, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰে নলাৰ ওপৰত বা নলা আবদ্ধ কৰি কোনো উচ্ছেদিত লোকে বাসগৃহ নিৰ্মাণ কৰা নাই। উচ্ছেদৰ নামত মাটি ক্ৰয় কৰি বাসগৃহ সজা লোককহে উচ্ছেদৰ নামত প্ৰশাসন তথা GMDA-ই হাৰাশাস্তি চলোৱাৰ অভিযোগ উত্থাপন কৰে একাংশই। নলাৰ ওপৰতো ক'ত, আমাৰ দেখাততো নলাৰ ওপৰত ঘৰ নাই, নলাৰ কাষে কাষে ঘৰ আছে। ইয়াত নলাটো মোটামুটি 40 ফুট বহল আছে, তেওঁলোকে যদি আৰু 10 ফুট 10 ফুট বহল কৰে কৰক, নাই একোতো অসুবিধা নাই। নলাৰ ওপৰতো কোনো ঘৰ বনোৱা নাই, আপোনালোকে উচ্ছেদ কৰিছে চৰকাৰ, তাতেতো কোনো নলাৰ ওপৰত ঘৰ নাই, নলাৰ কাষত আছে ঘৰ। নলা তেওঁলোকে 2014 চনতে এই নলাটো খান্দিছে, এই চক পাৰ দিয়া আছে, পাৰবিলাকৰ কাষে কাষে মানুহে ঘৰ বনাইছে। আমিও চিন্তা কৰিছিলোঁ এটা সময়ত যিহেতু নলাটো সীমাটো ডেমাৰ্কেশ্যন দিলে নলাটো এয়ে হ'ব, নলাটো দিয়াৰ পিছত মানুহে এইবিলাক গোটেই ম্যাদী মাটি দিব, সেনেকৈ মানুহে মাটি কিনা বেচা কৰিছে। তেওঁলোকে দিবই নালাগে, তেওঁলোকে এটা ফিল্ড ভেৰিফিকেশ্যন কৰক যে এইখিনি জলাশয় মাটি, ইয়াত আমি তেওঁলোকক GMC-ৰ কোনো হেৰি নিদিওঁ, হেণ্ড মানে কি বুলি কয় আপোনাৰ এই যি বুলি কয় চাৰ্টিফিকেটখন যে দিয়ে লেণ্ড হোল্ড চাৰ্টিফিকেট যিবিলাক, সেইখন দিব নালাগে, তেওঁলোকে টেক্স ল'ব নালাগে। আমি এতিয়া বছৰত টেক্স দি আছোঁ, টেক্সবিলাক তেওঁলোকে কি মিনিংলেছ দেখোন। তেতিয়াহ'লে সকলোৱেতো এটা আশা কৰি কষ্ট উপাৰ্জিত ধন মিউনিচিপালিটিক দি আছে যাতে ভৱিষ্যতে দৰকাৰ হ'ব পাৰে, হয়নে নহয়, সেনেকুৱা বুলি। আৰু ৰাস্তা ঘাটৰ কাৰণে সকলোৱে এপ্লাই কৰি আছে, চৰকাৰখনৰ লগত সহযোগত আছে, চৰকাৰে সেইটো কৰিলে ভাল হয় আৰু। যোনটো ধৰক হেৰি হয় যে ড্ৰেইনো হওক, আমাক ক'ব আমি তাৰ কাৰণে বিৰোধী নহয়। যদি কোনোবা বোলে কয় ড্ৰেইনৰ 10 ফুট বা 12 ফুটৰ ভিতৰত আপোনালোকে আছে বা 20 ফুট আমি ল'ম, আৰু 20 ফুট বহল কৰক, একো আপত্তি নাই। ড্ৰেইনটোৰ কাৰণে কোনো কম্প্ৰমাইজ কৰিব নালাগে, ড্ৰেইনটো কৰক। যদি বাকী ড্ৰেইনৰ কাষত যদি খালী মাটি কিবা আছে তেওঁলোকে আৰু লওক, আমাৰো ক'ব লগা নাই, কিন্তু মানুহৰ ক্ষতি হ'ব নালাগে। চাওক, এক কথা মাটি ফিল্ডিং কৰিব লাগিলে আজিৰ ডেটত ইয়াত 5 লাখ টকা লাগে। 5 লাখ টকা নৰ্মেল মানুহ এজনে আপোনাৰ মাটি ফিল্ডিং কৰি একেবাৰে তৰ্জাবেৰা ঘৰো যদি বনায় 2 লাখ টকা, 7-10 লাখ টকাৰে মানুহ এজন আহি পিনে ভাড়াঘৰৰ পৰা আহি ইয়াত এষ্টাব্লিছ হয়। নৰ্মেলি মানুহ এজনে 20,000 বা 15,000 টকা মান্থলি ইনকম কৰা মানুহ এটাই গোটেই জীৱনটো ইয়াতে গ'ল পইচাখিনি। তাৰপিছত যদি তেওঁলোকে আহি চৰকাৰী মাটি বুলি ভাঙি দিয়ে, ঘৰটোহে দেখা পাইছে ৰাইজে, কিন্তু আমি নিজে ইয়াত ভুক্তভোগী। এক কথা মাতে চাওক, আপুনি তেওঁলোকে এতিয়া হিমত সিংহা বিল্ডিং আছে, মই বেলেগ ক'ব নাযাওঁ, হিমত সিংহা বিল্ডিং কি তেওঁ ভাঙিব নেকি? সেই সেনেকেই থাকিব, সেইমতেদি তেওঁলোকে নালাটো বহলাই যেনেকৈ আছে কৰি যাওকচোন, অন্ততঃ নালাটো আৰু 20 ফুট দ কৰি দিয়ক, তেতিয়া পানীৰ যিটো তেওঁলোকৰ কেপাচিটি এনেই বাঢ়ি যাব ড্ৰেইনৰ। অৱশ্যে 2 বাসগৃহ উচ্ছেদ চলোৱাৰ পাছত স্থানীয় লোকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাত আজিৰ দিনটোৰ বাবে উচ্ছেদ কাৰ্য স্থগিত ৰাখে। ভিডিঅ' জাৰ্নেলিষ্ট পাৰ্থপ্ৰতিম বৰদলৈ সহযোগত কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।